মাফ বলা, এইখন ঘৰত আৰু মোৰ 1 মিনিটো থাকিব ইচ্ছা নাই। হিয়া, মোক ক্ষমা কৰি দিবা। হিয়া, মই তোমাক আজি যি হেঁপাহেৰে ঘৰখনলৈ মাতি আনিছিলোঁ, সেই হেঁপাহ পূৰণ কৰিব নোৱাৰিলোঁ। তুমি মোক ক্ষমা কৰি দিবা। আপুনি কিয় ক্ষমা খুজিব লাগে? আপোনাৰ গাত কোনো দোষ নাই। হয় মেম, আপুনি মোৰ মেম হৈ আছিল আগতে, আৰু আগলৈও মোৰ মেম হৈ থাকিব। আপোনাক মই যিদৰে শ্ৰদ্ধা ভক্তি কৰিছিলোঁ মোৰ মেম হিচাপে, সেইদৰে আপুনি মোৰ জীৱনত থাকি যাব। কিন্তু এইবোৰ মানুহৰ লগত মোৰ আৰু কেতিয়াও সম্পৰ্ক স্থাপন নহয়। কিন্তু এনেকৈ যাবানে হিয়া? যদি তুমি মোক তোমাৰ মেম বুলি ভাবিছা, তেন্তে মোৰ হাতেৰে চাহ একাপ খাই যোৱা। এইখন ঘৰত মই চাহ খাম বুলি কেতিয়াও নাভাবিব মেম। আপোনাৰ হাতেৰে মই চাহ নিশ্চয় খাম, কিন্তু আমাৰ ঘৰত গৈ আপুনি বনাই খুৱাব। এইখন ঘৰত মই চাহ নাখাওঁ। চাহ কি, ঠাণ্ডা পানী এগিলাচো নাখাওঁ। আৰু আপুনি কি নীৰাজৰ দৰে ইয়াতে আছে? হা, আপুনি কি নীৰাজৰ দৰে আমালৈ চাই আছে? আপোনাৰ অকণো লাজ লগা নাই? আপুনি এনেকুৱাবোৰ ব্যৱহাৰ কৰি মাক, মই সৰু হৈ থাকোঁতে মাক যিবোৰ ব্যৱহাৰ কৰিছিলে, যিখন মুখেৰে এইখন ঘৰৰ পৰা ওলাই যাব বুলি কৈছিলে, আজি সেইখন মুখতে নয়নাৰ নাম নয়না বুলি মাতিব আহিছে আপুনি। চৰি হিয়া, চৰি, পাৰিলে মোক চুপ থাককে, আপোনাৰ মুখত মোৰ নাম নল'ব। বলা হিয়া, এতিয়া তৰ্ক কৰি কোনো লাভ নাই। তৰ্ক কৰিবলগীয়া থকাহেঁতেন মই সেই সময়তে তৰ্ক কৰিলোহেঁতেন। মই ইমানো দুৰ্বল নাছিলোঁ তেতিয়াও। মই তৰ্ক কৰি এইখন ঘৰত নিজৰ স্থান ল'ব পাৰিলোহেঁতেন, কিন্তু সেইবোৰ মই নকৰিলোঁ, কাৰণ কাৰোবাৰ পৰা বলেৰে একো অধিকাৰ ল'ব নোৱাৰি, সেইটো ভাল নহয়। বুজিলানে? এতিয়া বোলা। বোলা মা, তোমাৰ শিক্ষা প্ৰতিটোৱে মোৰ মনত আছে, আৰু তুমি দিয়া শিক্ষাৰে মই আজি এই স্থানত আছোঁ। আৰু এইবোৰ মানুহৰ লগত তৰ্ক কৰি যে কোনো লাভ নাই, সেইটো মই জানো, কিন্তু মোৰ ক'বলগীয়া কথাকেইটাহে ক'লোঁ। মেম, আহিছোঁ, বেয়া নাপাব আপুনি। হিয়া, মোৰ এটা ৰিকুৱেষ্ট ৰাখিবানে? কিনো, কওকচোন মেম। মোৰ শাহুমা বেমাৰী, বিচনাত পৰি আছে। তেখেতে মানে গম পায়, মই কৈছিলোঁ মোৰ এগৰাকী ছাত্ৰী IPS অফিচাৰ হ'ল, তাই আমাৰ ঘৰলৈ আহিব কৈছিলোঁ। এতিয়া তেখেতে মোক সুধিব আহিলে নেকি? তেখেতে মোক কৈছিল সেই ছাত্ৰীগৰাকী আহিলে মোৰ ওচৰলৈ এবাৰ লৈ আহিবা বুলি, মোৰ ৰুমলৈ। মানে তেওঁ বিচনাৰ পৰা উঠিব নোৱাৰে। যাবা নেকি তেওঁক এবাৰ লগ কৰিবলৈ? তেওঁ সুধিলে মই কি উত্তৰ দিম যে তেওঁৰ পিতাকে খেদি দিয়া। হ'ব মেম, আৰু একো নক'ব। নিশ্চয় সেই মানুহগৰাকীক মই লগ কৰিম, কিয় লগ নকৰিম? সেইগৰাকী মানুহে এইটো বেছিকৈ জোৰ কৰিছিল মাক এইখন ঘৰৰ পৰা খেদি পঠিওৱাত। এই মানুহজনে এইটো সেইগৰাকী মানুহৰ কথা শুনি এইটো মোক আৰু মাক এইখন ঘৰৰ পৰা উলিয়াই পঠিয়াইছিলে। কি, মাও জড়িত নেকি এইবোৰত? জড়িত নেকি নহয় মেম, মেম মানুহগৰাকী আপোনাৰ শাহুমায়ে। কিন্তু হিয়া, এইবোৰ কথা তুমি কেনেকৈ গম পালা? মইতো তোমাক কোৱা নাছিলোঁ। সকলোখিনি কি তোমাক কমলা আইতাই ক'লে নেকি? অঁ মা, বলক মেম। নিশ্চয় সেই মানুহগৰাকীক মই লগ কৰি দুষাৰমান কথা বুজাই থৈ আহিম। বলক। নালাগে হিয়া, তেখেত এতিয়া বিচনাত পৰি আছে। তেখেতৰ মানে তেখেত বেছিদিন আৰু হয়তো বাচি নাথাকিব। তেখেতৰ লগত সেইবোৰ আলোচনা নালাগে কৰিব। আমি আৰু নাযাওঁ, বাদ দিয়া না হিয়া, বোলা আমি ঘৰত যাওঁ। মইতো কোনো পধ্যেই ভবা নাছিলোঁ, ভুলতোৱে ভবা নাছিলোঁ যে মা এতিয়াও জীয়াই আছে। মাক মই শুশ্ৰূষা কৰাৰ সুবিধা নাপালোঁ, তোমাৰ মেমে ভালদৰে শুশ্ৰূষা কৰিছে। মেমৰ কথাবোৰতে গম পাইছোঁ নহয়। বোলা আমি যাওঁ এতিয়া, মাক আৰু আমি আমনি নকৰোঁ। বোলা চোন হিয়া, এইবোৰ কাম নকৰোঁ আৰু। বোলা আমি আমাৰ পৰিচয় দি মাৰ মনত আৰু আঘাত নিদিওঁ। মা হয়তো বেছিদিন আৰু এই হ'ব মা, এইবোৰ ইমান আৱেগিক নহ'বা, ইমান আৱেগিক হৈ এতিয়া কোনো লাভ নাই। বোলা যাওঁ, লগ কৰি আহোঁ, আমাৰ পৰিচয় দি থৈ আহোঁ। মৰাৰ আগতেতো আমাৰ পৰিচয়টো জানি লওক। যিগৰাকী মানুহক কইনা সন্তান জন্ম দিয়াৰ পৰা সন্তানৰ সৈতে ঘৰৰ পৰা খেদি পঠিয়াইছিলে, সেইগৰাকী মানুহে এতিয়া নিজৰ কইনা সন্তানক অকলেই কিমান ডাঙৰ মানুহ কৰি দিলে। মই নিজকে ডাঙৰ মানুহ বুলি গৌৰৱ কৰা নাইকিয়া, কিন্তু মোৰ মায়ে যিখিনি মোক সংস্কাৰ দিছে, সেই সংস্কাৰখিনিৰ পৰা মই কৈছোঁ যে মই ডাঙৰ মানুহ। মই পঢ়ি শুনি ডাঙৰ মানুহ হোৱাৰ কথা কোৱা নাই, মায়ে দিয়া সংস্কাৰ আৰু মায়ে দিয়া শিক্ষাৰে মই ডাঙৰ মানুহ। বলা মা, চাই আহোঁগৈ সেইগৰাকী মানুহকো, নিজৰ পৰিচয় দি থৈ আহোঁ। বলা। নালাগে নেকি? এফালৰ পৰা মায়ে ভাল পাব নাতিনীয়েকক দেখি, কিন্তু আনফালৰ পৰা মায়ে বহুত কষ্ট পাব। মাৰ এতিয়া অৱস্থা ইমান ভাল নহয়। আপোনাৰ পৰামৰ্শ মতে আমি নচলো নহয়, আঁতহক আমাৰ ৰাস্তাৰ পৰা। আপুনি আঁতহি দিয়ক, মই লৈ যাওঁ মাৰ ৰুমলৈ।
আইতা, কোনো কোনো, মই আপোনাৰ নাতিনী আইতা, মোৰ নাতিনী মোৰ নাতিনী মোৰ নাতিনী নয়নৰ ছোৱালী আহিছে নেকি? এতিয়া নয়ন, কোৱাচোন, নয়নৰ ছোৱালী আহিছে নেকি মোৰ ল'ৰাৰ ছোৱালী? এতিয়া আপোনাৰ ল'ৰাৰ ছোৱালী আপোনাৰ নয়নাৰ ছোৱালী ক'ৰ পৰা আহিব? নাহে তাই, তাই নাহে, তাই চাগে আছে নে জীয়াই নাজানো মই। নয়নাই তাই কি কৰিলে মই নাজানো, বিকি নিদিয়ে, তাই ছোৱালীজনী বিকি কৰি নিদিয়ে, বেলেগক নিদিয়ে কাৰণে এইখন ঘৰেই থৈ গ'ল। তাই ৰাখিছে চাগে ভালকৈ নয়নাই, তুমি কোন? নয়না ওলাই গৈছিল নে আপোনালোকে উলিয়াই পঠিয়াইছিলে? নয়নাক ছোৱালীজনী বিক্ৰী কৰিবলৈ কৈছিলো, বাম কেঁচুৱা নথকা বেলেগক দি দিবলৈ কৈছিলো, নাই তাই নিদিলে, সেইবাবে তাই ঘৰৰ পৰা গুচি যাবলৈ আমি বাধ্য কৰাইছিলো। আজি তাইৰ পাপৰ শাস্তি। এতিয়া মই মৰো মৰো ভাবো, ভগৱানে মোক মাৰি নিনিয়ে, এনেকৈ শাস্তি খাই পৰি আছো আৰু বিচনাতে। অইতা, এতিয়া আপুনি আশা কৰেনে সেই নয়নে সেই ছোৱালীজনীক লৈ এদিন আপোনাৰ ওচৰলৈ আহিব বুলি? কৰো কৰো, মোক এই ছোৱালীজনীক লাগে আৰু নয়নাক লাগে, নালাগে এখন ঘৰত থাকিব সেইটো মই নিবিচাৰো, কিন্তু মই ক্ষমা কৰিম সিহঁতক। এতিয়া আৰু নয়নাই এখন ঘৰত থাকিব নোৱাৰে, নয়নাৰ সতিনী আহিলে এইখন ঘৰলৈ, নয়নাই সেই কথা গম পাই বৰ আবেগী হ'ব। কিয় তেনে কাম কৰিছিলে আপোনালোকে? সেই তেতিয়াতো সেইটো এটা দেৱ শিশু আছিল, সেই অকণমানি দেৱ শিশুটোক আপোনালোকে ল'ৰা ছোৱালীৰ বিভেদ ৰাখিছিল কিয়? ছোৱালী হোৱাৰ বাবে ঘৰখনৰ পৰা উলিয়াই পঠিয়াইছিল, মাকজনীক পঠিয়াই দিছিল, নেভাবিলে বাৰু সেই মাকজনীয়ে সেই অকণমানি সন্তানটো লৈ ক'ত থাকিব? কিয় সেইবোৰ কৰিছিল আপুনি? ঐ, কিয় কৰিছিলো মই নিজে নাজানো, সেই সময়ত মই ল'ৰা এটাহে বিচাৰিছিলো বংশ ৰক্ষাৰ বাবে, ছোৱালীবোৰ কলংক বুলি ভাবিছিলো, আমাৰ বংশত ছোৱালী সন্তান জন্ম হোৱা নাছিলে, প্ৰথমে প্ৰথমে ছোৱালী সন্তান জন্ম হোৱাটো আমাৰ ফালে অমংগল বুলি কয়, সেইভাবে আমি সেইটো বিক্ৰী কৰি দিয়াৰ কথা কৈছিলো, আমাৰ ভুল হ'ল। তাইক নয়নাক খেদি সেই কণমানি শিশুটোক খেদি পিছত আমি আকৌ ল'ৰালৈ বিয়া পাতি আনিলো আন এগৰাকী, কিন্তু তাই আজিলৈকে সন্তানৰ মুখেই নেদেখিলেও, মই নাতি এটা বা নাতিনী এজনী মুখেই নেদেখিলো, নাতি বিচাৰোঁতে নাতিনীকো হেৰুৱাই পেলালো। এতিয়া অনুতপ্তনে আপোনালোক আপোনালোকে এতিয়া অনুশোচনা কৰেনে? নাপায় হিয়া, তেখেতক এতিয়া এইবোৰ প্ৰশ্ন কৰি থাকিব নাপায়, তেখেত এতিয়া সজাগত নাপায় হিয়া। আপুনি ঠিকে আছেনে? মানে অলপ হ'লেও গাটো ভাল পাইছেনে? আপুনি চকুহাল মেলি চাওকচোন, আমি কোন? ভালকৈ মেলিব না, অ নয়না নেকি? চাওঁ চাওঁ নয়না নেকি? হয় মা, মই নয়না। আৰু এয়া? এয়া নয়নাৰ ছোৱালী হিয়া। মই ভবা নাছিলো এই বয়সত মই আৰু মোৰ নয়না আৰু নাতিনীক লগ পাম বুলি। ক্ষমা খুজিবলৈকে হ'লেও মই বিচাৰি ফুৰিছিলো তোমালোককো, ভগৱান।
সুবিধা দিয়াৰ বাবে মই ভগৱানক আপুনি যিহেতু সহ্যাগত আৰু মোক মায়েও বাধা দিছে বাবে আপোনাক মই বিশেষকৈ একো নকওঁ, কিন্তু এটা কথাই কওঁ, আপোনাৰ এইবোৰ পাপৰ শাস্তি। কিয়া তাইক ক'বলৈ দিয়া নয়না, মই বুজি নাপালো তোমাৰ লেখিয়া এজনী বোৱাৰী, মই বুজি নাপালো। মা, মই আপোনাক কৈ আছিলোঁ নহয় মই পঢ়োৱা ছাত্ৰী এগৰাকী IPS অফিচাৰ হ'ল বুলি, আৰু সেইজনী ছোৱালী মানে সেইজনী ছাত্ৰীয়ে হৈছে আপোনাৰ নাতিনী হিয়া। আপোনালোকে মোক কৈছিল যে আপোনালোকৰ ল'ৰাৰ প্ৰথম পত্নীৰ মৃত্যু হৈছে, সেইবাবে মই আপোনালোকৰ ঘৰলৈ বিয়া হৈ আহিছিলোঁ, কিন্তু ভবা নাছিলোঁ আপোনালোকৰ এনেকুৱা এটা ৰূপ আছে বুলি, অতীততে আপোনালোকে এনেকুৱা এটা কাম কৰি থৈছিলে বুলি। আজি আপোনালোকক দেখি মোৰ ঘৃণা উপজিছে। আপোনাৰ এইটো অৱস্থাটো আপোনাক মই ক'ম যে আপুনি আৰু আপোনাৰ পুত্ৰই লগ লাগি যিখিনি কাম কৰিলে সেই কামখিনি ঘৃণাৰহে যোগ্য। আচৰিত, মাক একেবাৰে জীয়াই জীয়াই মাৰিয়ে পেলালে আপোনালোকে। ডাঙৰ মানুহ কৰিলা হয়, আমি আমি বুজিয়ে নাপালো। নাম কি ৰাখিছে হিয়া? হিয়া সঁচাকৈ হিয়াৰ টুকুৰা, হিয়াৰ টুকুৰাটো আমি চিনি নাপাই পিতল বুলি ঘৰৰ পৰা উলিয়াই পঠালো। এতিয়া সলাগিব নালাগে, ব'লা মা যাওঁ। হয়, এতিয়া ঘৰিয়ালৰ চকু পানী টুকি কোনো লাভ নাই। মই ইমান শিক্ষিত যদিও এজনী অনাতালৈ বিয়া হৈ আহিছিলোঁ, মানুহজনৰ স্বভাৱ চৰিত্ৰ ভাল বুলি, কিন্তু বাহিৰেহে ভাল স্বভাৱ চৰিত্ৰ দেখায়, ভিতৰত যে এনেকুৱা আজিলৈকে গম নাপালোঁ। কোনেও মোক নক'লেও এই বিষয়ে।